দেশত পুনৰ গঠন হ'ব এনডিএৰ চৰকাৰ, কিন্তু কোনে কোনে পাব মন্ত্ৰিত্ব, কি কি বিভাগৰ মন্ত্ৰিত্ব লাগে নীতিশ নাইডুক, সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই পুনৰ চৰকাৰ গঠনৰ দিশে অগ্ৰসৰ হৈছে বিজেপি মিত্ৰজোঁট। জে ডি ইউ আৰু টি ডি পিক লৈ গেৰুৱা শিবিৰ কিছু দুমোজাত পৰিছিল যদিও বুধবাৰৰ নিশাৰ বৈঠকে অৱসান ঘটালে সকলো। এই বৈঠকতে প্ৰস্তুত কৰা হ'ল চৰকাৰ গঠনৰ ৰূপৰেখা। অহা 8 জুনত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে। মোদী মন্ত্ৰীসভাৰ বাবে প্ৰস্তুত তালিকা। পিছে কোনে লাভ কৰিব গৃহ, বিত্ত, কৃষি, প্ৰতিৰক্ষা আদিৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ। বিভিন্ন সূত্ৰৰ পৰা পোৱা অনুসৰি নীতিশ কুমাৰক লাগে বিত্ত, ৰেল আৰু কৃষি দপ্তৰ। মোদী মন্ত্ৰীসভাৰ সন্মানজনক স্থান লাগে নীতিশ কুমাৰ নেতৃত্বাধীন জে ডি ইউ। একেদৰে চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ আসনৰ লগতে 5টা গুৰুত্বপূৰ্ণ মন্ত্ৰিত্ব। তাৰোপৰি এন ডি এৰ সহযোগী আন দলকো সন্তুষ্ট কৰিব লাগে বিজেপিয়ে। এনেদৰে এতিয়া চৰকাৰ গঠনৰ পূৰ্বে মন্ত্ৰিত্বৰ অংক মিলত ব্যস্ত হৈ পৰিছে বিজেপি। জানিব পৰা মতে কাইলৈ দিল্লীত অনুষ্ঠিত হ'ব এন ডি এৰ নৱনিৰ্বাচিত সাংসদৰ গুৰুত্বপূৰ্ণ বৈঠক। ইতিমধ্যে অসমৰ পৰাও ৰাওনা হৈছে সাংসদসকল। এই বৈঠকতে মোদী মন্ত্ৰীসভাৰ তালিকা ঘোষণা হোৱাৰ সম্ভাৱনা আছে। ইফালে ইণ্ডিয়া মৰ্চায়ো শক্তিশালী বিৰোধী ভূমিকা পালন কৰিবলৈ সাজু হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ। দেশত পুনৰ গঠন হ'ব এনডিএৰ চৰকাৰ, কিন্তু কোনে কোনে পাব মন্ত্ৰিত্ব, কি কি বিভাগৰ মন্ত্ৰিত্ব লাগে নীতিশ নাইডুক, সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই পুনৰ চৰকাৰ গঠনৰ দিশে অগ্ৰসৰ হৈছে বিজেপি মিত্ৰজোঁট। জে ডি ইউ আৰু টি ডি পিক লৈ গেৰুৱা শিবিৰ কিছু দুমোজাত পৰিছিল যদিও বুধবাৰৰ নিশাৰ বৈঠকে অৱসান ঘটালে সকলো। এই বৈঠকতে প্ৰস্তুত কৰা হ'ল চৰকাৰ গঠনৰ ৰূপৰেখা। অহা 8 জুনত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে। মোদী মন্ত্ৰীসভাৰ বাবে প্ৰস্তুত তালিকা। পিছে কোনে লাভ কৰিব গৃহ, বিত্ত, কৃষি, প্ৰতিৰক্ষা আদিৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ। বিভিন্ন সূত্ৰৰ পৰা পোৱা অনুসৰি নীতিশ কুমাৰক লাগে বিত্ত, ৰেল আৰু কৃষি দপ্তৰ। মোদী মন্ত্ৰীসভাৰ সন্মানজনক স্থান লাগে নীতিশ কুমাৰ নেতৃত্বাধীন জে ডি ইউ। একেদৰে চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ আসনৰ লগতে 5টা গুৰুত্বপূৰ্ণ মন্ত্ৰিত্ব। তাৰোপৰি এন ডি এৰ সহযোগী আন দলকো সন্তুষ্ট কৰিব লাগে বিজেপিয়ে। এনেদৰে এতিয়া চৰকাৰ গঠনৰ পূৰ্বে মন্ত্ৰিত্বৰ অংক মিলত ব্যস্ত হৈ পৰিছে বিজেপি। জানিব পৰা মতে কাইলৈ দিল্লীত অনুষ্ঠিত হ'ব এন ডি এৰ নৱনিৰ্বাচিত সাংসদৰ গুৰুত্বপূৰ্ণ বৈঠক। ইতিমধ্যে অসমৰ পৰাও ৰাওনা হৈছে সাংসদসকল। এই বৈঠকতে মোদী মন্ত্ৰীসভাৰ তালিকা ঘোষণা হোৱাৰ সম্ভাৱনা আছে। ইফালে ইণ্ডিয়া মৰ্চায়ো শক্তিশালী বিৰোধীৰ ভূমিকা পালন কৰিবলৈ সাজু হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।